Guys, video dekhi thoka ei byaktijon hoi gole jon commandant officer june nijor logote nijor sipahi sokolok logot loi pele ekhon covid care hospital khulise jot apunaluke apunalukor jodi covid hoy to binamuliyake chikitsa grohon koribo pare. Yes, bolok aji teo logot kotha patu aru gute hospital khon apunaluk ekdom sundorke dekhai diasu kenako dhoronor ki subidha ase bolok. Yes, 16 IRBN or Commandant sir, Arnob Deka sir, সম্পূর্ণ প্রচেষ্টাতে এই যখন হসপিটাল আছে হসপিটালখন গহলে উঠিছে হয় জানো স্যার মানে সবাই আমার সিপাইখিনি কৰিছে আৰু কনস্টেবল তেওঁকে কৰিছে মই আৰু আচ্ছা লগত আছো আৰু আচ্ছা আচ্ছা তো মই দেখাই আছো গুটেখিনি বস্তু আপোনাক চাই থাকো Oh my god, commandant officer sarar logot ya commandant sarar bangalore pra ulai ti ami hospital jabolo ulai asu mu bisakhe hua nai bidya koisu bisakhe hua nai ejon iman dangor officer logot ekeloge gari teneke kitiaba mane mo khopolo tu dekha nasilu buji paise tu etu sokolukhini ekmatro mane apnalukor babe hoise to bohot bohot dhonnobad aru itia hospital khonor bikhoy olop kotha patu hok Sir, COVID care is a police or follow up on a patrol will cooperate. COVID care center, my DGP is our money. I'm going to say, okay, telecom. I use government certified. I'm going to COVID care center. Our Hompuno 16 EPBN, Apollo Niza initiative. I'm going to go to Constable Nijama, the G called Gavana Second, your Hatter, to Bahia Mistiba, Bahia Manuna involved. তো গম পালে আপোনালোকে হস্পিটেলখন বনাবৰ কাৰণে জি পকা মিষ্টি কাঠ মিষ্টি ব্যৱহাৰ হৈছে সেই সকলো এই জোৱান সকলেই কৰিছে মানে যি সকল সিপাহী আছে তেওঁলোকেই কৰিছে তো সেলুট হসাকে সেলুট তো আহি পালো কমান্ডেন্ট সৰৰ গাড়ীত আৰু আমাৰ পিছফালে দেখা পাইছে এইখনে হৈ গল হস্পিটেলখন আৰু ইয়াত লিখা আছে আইসোলেশন ওয়ার্ড কোৱাৰেন্টাইন এৰিয়া দেখিছে আৰু এতিয়া হস্পিটেলখনৰ ভিতৰত যোৱাৰ আগতে পোনপ্ৰথমতে আপোনালোকে চাই লওক হস্পিটেলখনৰ পুৰণা যিটো ঘৰ আছিলে সেই ঘৰটো দেখিছে হালধীয়া কালাৰৰ সেই তেনেকুৱা পৰিত্যক্ত ঘৰ আছিলে আৰু সেই ঘৰটোক এই জোৱানসকলে সজাই পৰাই কি সুন্দৰ পৰিৱেশৰ সৃষ্টি কৰিছে চাওক কোভিড কেয়াৰ চেণ্টাৰ ইয়েছ বলক আৰু গাইজ এতিয়া আমি চাওঁ আহক হস্পিটেলখনৰ ভিতৰত কি কি সুবিধা আছেনো চাওক ভগৱানৰ ওচৰত এইটোৱে প্ৰাৰ্থনা কৰোঁ আপুনি বা আপোনাৰ পৰিয়ালৰ কোনো ব্যক্তি যাতে আহি পেলাই হস্পিটেলখনত এডমিট হ'ব লগা নহয় ক'ভিডৰ কাৰণে তথাপিতো বিচনা তলে চলে সোমাই থকা কিছুমান ব্যক্তি আছে ন ভেকচিন নলৈ পেলাই মানে পলাই কৰি থকা তো সেই ব্যক্তিসকলৰ কাৰণে বিশেষকৈ চাওক দেখিছে পুৰা মেডিচিন থকা ঘৰ এয়া ডক্টৰৰ চেম্বাৰ আৰু এইফালে দেখিছে একদম ফুল ফ্লেজেড এখন হস্পিটেলত যিমানখিনি সুবিধা থাকে আৰু এইফালে চাওক দেখিছে আই চি ইউ বেডো আছে ICU বিছনা আৰু ইয়াৰ ডক্টৰ ছাৰ আছে আৰু এইফালে এই মেচিনটো যে দেখিছে ICUত ব্যৱহাৰ হোৱা এইটো মেচিন হয় কিবা যদি কমপ্লিকেটেড কিবা কেছ থাকে তেতিয়া ব্যৱহাৰ হয় বুজি পালেতো আৰু এইটোৱে একমাত্ৰ এনেকুৱা ক'ভিড কেয়াৰ চেণ্টাৰ যিটো 16 এপিবিয়ানৰ একক চিন্তাত গঢ় লৈ উঠিছে আৰু এইফালে দেখা পাইছে আপোনালোকে এখন এম্বুলেঞ্চ মানে কোনোবা কৰোণা পেচেণ্টৰ যদি বেছি কিবা ইমাৰ্জেঞ্চি কেছ হৈ যায় তেতিয়া এম্বুলেঞ্চত ইয়াতকৈ ওপৰত উন্নত চিকিৎসাৰ বাবে বেলেগ জেগালৈ লৈ যাব পৰাৰ সুবিধা আছে আৰু গাইজ এটা বহুত দৰকাৰী কথা হ'ল যে এই যিখন হস্পিটেল আছে এই হস্পিটেলখন কোনো স্বাস্থ্য বিভাগৰ অধীনত নহয় দিয়ক কিন্তু স্বাস্থ্য বিভাগৰ পৰা এপ্ৰুভেল দিয়া আছে বুজি পালে আৰু এই হস্পিটেলখন চলাই পুলিচ ডিপাৰ্টমেণ্টে বিশেষকৈ এই 16 IRBN আৰু এই দুগৰাকী বাইদেউ যে দেখিছে বাইদেউ দুগৰাকীয়ে হস্পিটেলখনৰ চাফ চিকুণতাটো মেইনটেইন কৰি চলে আৰু এতিয়া আমি অলপ গ্ৰুপ ফটো চটো উঠি লওঁ উঠি কৰি লৈ মেলি যাব লাগে আৰু নেকি আৰু যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেনেহ'লে শ্বেয়াৰ কৰি দিয়ক আৰু সদৌ শেষত পুনৰবাৰ মই সেই ডক্টৰ নাৰ্ছ যিমান মেডিকেল ষ্টাফ আছে লগতে যিমান পুলিচ আছে সকলোকে মই এটা গ্ৰেণ্ড চেলুট দিব বিচাৰিছোঁ যিসকলে কৰোণাৰ সময়ত দিনে ৰাতিয়ে যুঁজি আমাৰ সৰ্বসাধাৰণৰ প্ৰাণ বচাইছিলে তো থেংক ইউ তো গম পালে কি কৰিছে পুলিচে আমাৰ মানে পাব্লিকৰ কাৰণে তো যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু লাইক এটা কৰক আৰু লগতে কমেণ্ট কৰি পেলাই জনাওক কেনেকুৱা কি পাইছে ঠিক আছে তো আজিলৈ বাই